নমস্কাৰ মোৰ এটা ডাঙৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছো কিয়নো ইটানগৰত নিশাটো কটাই গহপুৰত উপস্থিত হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী আৰু কংগ্ৰেছ নেতা ৰাহুল গান্ধীক আদৰিবলৈ গহপুৰত জনতাৰ ভিৰ দেখিবলৈ পোৱা গৈছে যুৱতীসকলে বড়ো নৃত্য কৰিছে ৰাহুল গান্ধীক আদৰিবলৈ শ শ জনতা ৰাজপথলৈ ওলাই আহিছে ৰাহুল গান্ধীক এবাৰ কাষত পাবলৈ শ শ জনতাৰ মাজত উৎকণ্ঠা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাম কিন্তু তাৰ পূৰ্বেই সমগ্ৰ তথ্য লৈ অহাৰ চেষ্টা কৰিছো এটা ডাঙৰ খবৰ এই মুহূৰ্তত গহপুৰত উপস্থিত হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী ইটানগৰত নিশাটো কটাই গহপুৰত উপস্থিত হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী ৰাহুল গান্ধীক আদৰিবলৈ গহপুৰত জনতাৰ ভিৰ দেখিবলৈ পোৱা গৈছে জনতাই ভিৰ কৰিছে বড়ো নৃত্যৰে আদৰিবলৈ সাজু হৈছে যুৱতীসকলে ধুনীয়াকৈ সাজি কাচি বড়ো নৃত্য কৰিছে ইণ্ডিয়া লেন্সত বিৰোধী দলৰ বৈঠকত অংশগ্ৰহণ কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে তথ্য পোৱা গৈছে তাৰ পাছত ন কিলোমিটাৰ পদযাত্ৰা কৰি গহপুৰৰ কনকলতাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিব কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে পৰৱৰ্তী সময়ত বিশ্বনাথত ৰোড শ্বত অংশগ্ৰহণ কৰিব ৰাহুল গান্ধী আজিৰ দিনটোত কি কি অনুষ্ঠান আছে আমি জনাবলৈ চেষ্টা কৰিছোঁ ইটানগৰত নিশাটো কটাই গহপুৰত উপস্থিত হৈছে কংগ্ৰেছ নেতাগৰাকী দৃশ্যাংশ দেখুৱাম আমি আপোনালোকক দৃশ্যাংশ দেখুৱাম জনতাৰ ভিৰ দেখিবলৈ পোৱা গৈছে ৰাহুল গান্ধীক ফুলাম গামোচাৰে সম্বৰ্ধনা জনাইছে বড়ো নৃত্যৰে যুৱতীসকলে ৰাহুল গান্ধীক আদৰিবলৈ সাজু হৈছে আমাৰ হাতত দৃশ্যাংশ আছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু কংগ্ৰেছ নেতা ৰাহুল গান্ধীক আদৰিবলৈ এনেদৰে জনতাৰ ভিৰ দেখিবলৈ পোৱা গৈছে সকলোৱে ৰাজপথলৈ ওলাই আহিছে খুব ধুনীয়াকৈ সাজি কাচি যুৱতীসকল মহিলা পুৰুষ সকলো ৰাহুল গান্ধীক আদৰিবলৈ গহপুৰত এনেদৰে উপস্থিত হৈছে বড়ো নৃত্যৰে আদৰিবলৈ সাজু হৈছে যুৱতীসকলে আমি পৰৱৰ্তী সময়ত সেই দৃশ্যাংশ ৰাহুল গান্ধীয়ে কিন্তু এখন বৈঠকত অংশগ্ৰহণ কৰিছে বুলি এই মুহূৰ্তত তথ্য পোৱা গৈছে তাৰ পাছত ন কিলোমিটাৰ পদযাত্ৰা কৰি গহপুৰৰ কনকলতাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিব ৰাহুল গান্ধীয়ে আৰু পৰৱৰ্তী সময়ত বিশ্বনাথত ৰোড শ্বত অংশগ্ৰহণ কৰিব ৰাহুল গান্ধী আমি ৰাহুল গান্ধীৰ সেই দৃশ্যাংশ যদি সম্ভৱ হয় দেখুৱাবলৈ চেষ্টা কৰিম ৰাহুল গান্ধীক ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হৈছে আজিৰ দিনটোত গহপুৰত উপস্থিত হোৱাৰ পাছতেই আমি এটাৰ পাছত এটাকৈ সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ বড়ো নৃত্যৰে আদৰিবলৈ সাজু হৈছে ৰাহুল গান্ধীক ইতিমধ্যে গহপুৰত উপস্থিত হোৱাৰ খবৰ লাভ কৰা গৈছে আৰু ইণ্ডিয়া এলায়েন্সৰ এখন বৈঠকত বিৰোধী দলৰ এখন বৈঠকত অংশগ্ৰহণ ৰাহুল গান্ধীয়ে অংশগ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে ন কিলোমিটাৰ পদযাত্ৰা কৰি গহপুৰৰ কনকলতাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিব ৰাহুল গান্ধীয়ে দেখুৱাম ৰাহুল গান্ধী এনেদৰে বাহনখনত বহিছে আৰু ৰাহুল গান্ধীক আদৰিবলৈ ব্যস্ত হৈ পৰিছে সকলো লোক এয়া গহপুৰৰ কিছু দৃশ্যাংশ আহি পৰিছে ৰাহুল গান্ধীক আদৰিছে ফুলাম গামোচাৰে সেই দৃশ্যাংশ আছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত যিহেতু ৰাহুল গান্ধীক আদৰিবলৈ এতিয়া সকলোৱে ব্যস্ত হৈ পৰিছে कि बार बार ये सवाल उठाया जाता था कि 22 जनवरी को राहुल जी कहां होंगे भारत जोड़ो न्याय यात्रा कहां होगा मैं आपको बताना चाहता हूं कि 22 तारीख के सुबह करीब 7 बजे को राहुल जी बोरदोवा सत्र में होंगे जो नागांव जिले में है ये बोरदोवा सत्र एक बहुत पवित्र स्थान है असम का और हमारे देश का ये जन्म स्थान है श्री श्री शंकर देव का जो हमारे देश के लंबे इतिहास में
আৰু এই মুহূৰ্তত আমি আপোনালোকক দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো গহপুৰত যেতিয়া ৰাহুল গান্ধী উপস্থিত হৈছিল তাৰ পাছতে এনেদৰে ফুলাম গামোচাৰে ৰাহুল গান্ধীক সম্বৰ্ধনা জনোৱা হৈছিল আদৰণি জনোৱা হৈছিল আৰু ফুলাম জাপিৰে আদৰণি জনোৱা হৈছিল কংগ্ৰেছ নেতাগৰাকীক আৰু জনতাই ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আমি ইতিমধ্যে সেই দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো কিন্তু বৰ্তমান কংগ্ৰেছ নেতাগৰাকী এখন বৈঠকত মিলিত হৈছে আৰু সেই বৈঠকত কংগ্ৰেছ নেতাগৰাকীয়ে কি কি আলোচনা কৰিব সেই পৰৱৰ্তী সময়ত আমি খবৰ দিবলৈ চেষ্টা কৰিম ন কিলোমিটাৰ পদযাত্ৰা কৰি ৰাহুল গান্ধী আজিৰ দিনটোত পুনৰ ন্যায় যাত্ৰা আৰম্ভ কৰিব বিশ্বনাথত ৰোড শ্বত অংশগ্ৰহণ কৰিব কংগ্ৰেছ নেতাগৰাকীয়ে ইটানগৰত নিশাটো কটাইছিল কংগ্ৰেছ নেতাগৰাকীয়ে তাৰ পাছতে গহপুৰত উপস্থিত হৈছে ৰাহুল গান্ধী আমি এটাৰ পাছত এটাকৈ সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এনেদৰে ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা অব্যাহত ৰাখিছে বড়ো নৃত্যৰে আদৰিবলৈ সাজু হৈছে যুৱতীসকল সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো বড়ো নৃত্য কৰিছে সুন্দৰকৈ সাজি কাচি আহিছে যুৱতীসকলে কেৱল মাত্ৰ কংগ্ৰেছ নেতা ৰাহুল গান্ধীক এতিয়া সন্তুষ্ট কৰাত এতিয়া সকলো ব্যস্ত হৈ পৰিছে অসমবাসী ৰাইজ ব্যস্ত হৈ পৰিছে আজি তিনিদিন ধৰি ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা অব্যাহত ৰাখিছে আৰু আজিৰ দিনটোতো কংগ্ৰেছ নেতাগৰাকীয়ে গহপুৰত উপস্থিত হৈছে আৰু গহপুৰত উপস্থিত হোৱাৰ পাছতেই কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আৰু আমি এটাৰ পাছত এটাকৈ সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতু ৰাহুল গান্ধী আহি উপস্থিত হৈছে গহপুৰত আৰু গহপুৰত এক উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ নেতাগৰাকীক আদৰিবলৈ সকলোৱে ব্যস্ত হৈ পৰিছে আৰু ইতিমধ্যে কংগ্ৰেছ নেতা ৰাহুল গান্ধীক ওচৰত পাবলৈ উৎকণ্ঠা দেখিবলৈ পোৱা গৈছে তেওঁলোকে খুব ধুনীয়াকৈ সাজি কাচি আহিছে বড়ো নৃত্য কৰা দেখিবলৈ পোৱা গৈছে তাৰ পাছতে আজিৰ দিনটোত গহপুৰৰ কনকলতাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিব ৰাহুল গান্ধীয়ে কিছু সময় পাছতে মাল্যাৰ্পণ কৰিব পৰৱৰ্তী সময়ত বিশ্বনাথত ৰোড শ্বত অংশগ্ৰহণ কৰিব কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আমি এই দৃশ্যাংশ আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ ৰাহুল গান্ধীক চাবলৈ জনতাৰ ভিৰ দেখিবলৈ পোৱা গৈছে গহপুৰত উপস্থিত হৈছে ৰাহুল গান্ধী আৰু যদি আপুনিও ৰাহুল গান্ধীক লৈ কিবা মন্তব্য কৰিব বিচাৰে তেন্তে কমেণ্ট যোগে আপুনি কৰিব পাৰে যিহেতু অসমত উপস্থিত হৈ ৰাহুল গান্ধীয়ে নিজৰ যি জনপ্ৰিয়তা সেয়াই জনপ্ৰিয়তা দেখুৱাবলৈ সক্ষম হৈছে অসমতো ৰাহুল গান্ধীৰ যাদু দেখিবলৈ পোৱা গৈছে অসমবাসীয়ে আকৰ্ষিত হৈছে ৰাহুল গান্ধীৰ প্ৰতি এটাৰ পাছত এটাকৈ সেই দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমাৰ হাতত আহি পৰিছে গহপুৰৰ কিছু দৃশ্যাংশ আৰু কিছু সময় পাছত গহপুৰৰ মাল্যাৰ্পণ কৰিব কনকলতাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিব তাৰ পাছত বিশ্বনাথলৈ ৰাওনা হ'ব ৰোড শ্বত অংশগ্ৰহণ কৰিব কংগ্ৰেছ নেতা ৰাহুল গান্ধী আমি এটাৰ পাছত এটাকৈ সেই দৃশ্যাংশ দেখুৱাইছোঁ লগতে ভূপেন বৰাৰ কিছু মন্তব্য আছে ভূপেন বৰাই গহপুৰত উপস্থিত হৈ কিছু মন্তব্য কৰিছে আমি পৰৱৰ্তী সময়ত সেই মন্তব্য শুনাম ভূপেন বৰাই আজিৰ দিনটোত কংগ্ৰেছৰ ভাৰত জোৰো ন্যায় যাত্ৰাক লৈ কি মন্তব্য কৰিছে সেই মন্তব্য আমি আপোনালোকৰ মাজলৈ আগবঢ়াম কিন্তু প্ৰথমে আপুনি এই দৃশ্য চাওক কংগ্ৰেছ নেতা ৰাহুল গান্ধীক আদৰিবলৈ এনেদৰে ব্যস্ত হৈ পৰিছে গহপুৰবাসী ইণ্ডিয়া এলায়েন্সৰ এখন বিৰোধী দলৰ বৈঠকত বৰ্তমান অংশগ্ৰহণ কৰি আছে ৰাহুল গান্ধীয়ে তাৰ পাছতেই গহপুৰৰ কনকলতাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিব বুলি খবৰ পোৱা গৈছে আৰু কিছু সময় পাছতে মাল্যাৰ্পণ কৰিব তাৰ পাছত বিশ্বনাথলৈ ৰাওনা হ'ব কংগ্ৰেছ নেতাগৰাকী যে যোৱা চাৰিদিন শিৱসাগৰৰ হালোৱা টিঙৰ পৰা যোৰহাট হৈ মাজুলী হৈ যিধৰণে হিলদল ভাঙি ৰাইজ ওলাই আহিছে এইটো অসমৰ ৰাজনীতিত এটা অভূতপূৰ্ব সিদ্ধান্ত ৰাইজৰ আজি যোৰহাটৰ টাউনত চৰকাৰে অনুমতি নিদিম বুলি কৈছিলে ৰাইজটো ওলাই আহিলে মুখ্যমন্ত্ৰীয়ে কৈছিলে মিয়া যাত্ৰা এতিয়া যোৰহাটত ওলাই অহা মানুহখিনি কোন
সেয়া মুখ্যমন্ত্রী এটা রাইজক কোক মাজুলীর বাটে বাটে লক্ষিমপুরের বাটে বাটে ধেমাজি গোগামুখত রাতিরলেকে উলাই থাকা মানুষখিনি কোন সেয়া অসমৰ মুখ্যমন্ত্রী কোক এটা ইয়ার রয়ে আছে যান রাইজ রাতিপুৱা সাতটা বজাত এখিনি রাইজ কোন সেয়া অসমৰ মুখ্যমন্ত্রী কোক আজি আমি কাজিরঙা সমষ্টির কলিয়াবর অতি কমেও 50,000 মানুষ আজি সেই সভাখনত গোট খাব উজনি অসমৰ প্রত্যেকখন জিলা তিনিখন পাহাড়িয়া জিলা ইয়ার সকলো দলের নেতা কর্মীক আমি আহিব কারণে নির্দেশ দিছো আমি আপনাদের জনপ্রিয় সংবাদ মাধ্যমের জড়িয়ে আমার দলের নেতা কর্মীকে আহ্বান জানাইছো যে আমি ইমান চকী বিচারি নাপালো চকী টেন্ট হাউসে দিবপরা নাই সেখানে রাইজসকলে আজি আমার যখন সভা এটা বজার পর আরম্ভ হব চারিটা বজাত শেষ হব এই সভাখনত আজি কষ্ট স্বীকার করে গোটেই উজনি অসমৰ আর তিনিখন পাহাড়িয়া জিলার নেতা কর্মী সকল আজি তাত উপস্থিত হব। বেনার পোস্টার কোটো নাই অকল গহপুর এটা রাতেপা লগাইছে কারণে আছে লক্ষিম এতালেকে এটা গহপুর ডিউটি রাতির কংগ্রেস দলের নেতা কর্মী হোল নাইট ডিউটি করেছে ভিডিপি করবলগিয়া হয়েছে আজি আমি যা নাও নাও মাজুলীত বুক করেছিল বেটেরি লো গেল খুলে পেলায় ডিপুবিলাকত তেল নাইকিয়া মরিয়নীত গেছো ডিপুত তেল নাই মাজুলীত গেছো ডিপুত তেল নাই কালি লক্ষিমপুর ডিপুত তেল নাই আজি গহপুর ডিপুত তেল নাই আজি এই রাজনীতি যদি যদি ইমান কিয় শঙ্কিত হয়েছে যদি ইমানেই কাম করেছে বিজেপিয়ে ইমানেই যদি বিজেপি জনপ্রিয় তো কিয় বেনার পোস্টার জয় শ্রীরাম বলে কয়ে ফালিব লাগে ভিডিও ভাইরাল হয়েছে আপনাদের দেখেছে জয় শ্রীরাম বলে কয়ে বিজেপির নেতা কর্মীয় পোস্টার বেনার ফলা ভিডিও ভাইরাল হয়েছে এই পর্যায়ে বিজেপি কিয় যাব লাগে অসমৰ মুখ্যমন্ত্রীগী যখন আসনত বহিছে সেইখন আসনত এদিন গোপীনাথ বৰদলৈ বহিছিল এখন আসনত এদিন বিমলা প্রসাদ চলিয়া তরুণ গগৈ বহিছিলে পদ্মশ্রী বঁটা পাইছে এখন আসনত বহা মানুষে আর এটা অসমৰ মানুহক কি সংস্কৃতি দেখাইছে অসমৰ মানুষ অতিথি ফরেন আমার রীতি নীতি সংস্কৃতি আমার ঘরে আমাক শিকাইছিলে যে শত্রু আহিলেও বরপীড়া দিবা আমার সংস্কৃতিয়ে কৈছে যে আমার শত্রু আহিলে বরপীড়া দিব লাগে অসমৰ মুখ্যমন্ত্রী কি এটা অশুভ সংস্কৃতি এটা বিজুতরিয়া সংস্কৃতি অসমৰ রাজনীতি সংমিশ্রণ ঘটাব বিচাৰিছে যেটো অসমৰ রাইজে কেতিয়াও মানি নলয় আর অসমৰ রাইজে যে মুখ্যমন্ত্রী আহ্বানটুক যে প্রত্যাহ্বান জানাইছে সেয়া যোরহাট আর শিবসাগর মাজুলী ধেমাজি লক্ষিমপুরের মানুষে দেখালে সেয়া আজি বিশ্বনাথৰ মানুষ দেখাব সেয়া আজি তেজপুরের মানুষে দেখাব সেয়া আজি গহপুরের মানুষ দেখাব কনকলতা কোন মুকুন্দ কাকতি কোন কনকলতা আর মুকুন্দ কাকতিয়ে যখন পতাকা হাতত লৈ গৈছিলে যখন পতাকা হাতত লৈ পেলায় কনকলতা আর মুকুন্দ কাকতিয়ে শহীদ বরণ করেছিল সেইখন কংগ্রেসের পতাকা আছিল সেইখন বিজেপি আর এস এসের পতাকা নাছিলে আর সেইখন পতাকা আজি ফালিছে যখন পতাকা হাতত লৈ কনকলতা মুকুন্দ কাকতিয়ে ব্রিটিশের পুলিশের গুলি বুকু পাতি লৈছিল আজি বিজেপিয়ে সেইখন পতাকা ফালিছে তেওঁলোকে কাক অপমান করেছে পতাকা ফলা এই পতাকাখনের রং কি এই পতাকার রং রাষ্ট্রীয় পতাকার লগত মিলে বিজেপি পতাকা আমার দুই রঙের পতাকা নহয় আমার পতাকা রাষ্ট্রীয় পতাকার লগত পতাকা আমার পতাকা ফালি বিজেপিয়ে নিজকে রাষ্ট্রীয়তাবাদী বলে কব বিচারিছে আমার পতাকা ফালি বিজেপিয়ে কনকলতা মুকুন্দ কাকতি সম্মান করে বলে কব বিচারিছে এই কথা বিচার 2024 ইলেকশনত অসমৰ ৰাইজে কৰিব সাংবাদিকক যোৱাকালি নিহাজ আৰৱ গুৰিলৈ গৈছিলে বিশ্বনাথৰ জিলাৰ আয়ুক্ত তেখেতে এখন মেমৰাণ্ডাম দিব গৈছিলে মেমৰাণ্ডামখন কিন্তু ফালি পেলাই দিছে চাওক এতিয়া পুলিচক মুখ্যমন্ত্ৰীয়ে মূৰত উঠাই লৈছে এনকাউণ্টাৰ কৰিবলৈ লগাই দিছে অসমীয়া ল'ৰা ঘূনীয়া হৈছে কীৰ্তি কমল গোটেই জীৱনৰ কাৰণে নগাঁৱত ঘূনীয়া হ'ল গতিকে যেতিয়া পুলিশক যেতিয়া মুখ্যমন্ত্রীজনে মূরত উঠাই লৈ দাদাগিরি করব কেন লগাই দিব এনকাউন্টার করব কেন লগাই দিব কাগজ ফলাটো সরু কথা হয়ে গেল অসমৰ সংবাদ মাধ্যমক সিদিনা নগাঁও ডি সিএম ভিতর মাতি কোবাইছে এটা ইয়ার কাগজ ফালিছে তারপর কিন্তু অসমৰ সংবাদ মাধ্যম মৌন অসমৰ রোদে বরষুণে ঘুরি ফুরা আপনার দরে সাংবাদিকসকলের আজি ডি সি এস পি অত্যাচার আরম্ভ করেছে কিন্তু এ সি রুমত বহি থাকা সকল কিন্তু মৌন আপনাদের চ্যানেলের এ সি রুমত বহি থাকা সকলে আপনাদের লো চিন্তা নাই আপনাদের রোদ বরষুণত শিল বোকাত ঘুরি ফুড়ব আপনাদের ডি সিয়ে মারিব আপনাদের এস পিয়ে কাগজ ফালিব কিন্তু এ সি রুমত যে সকলে বহি পেলায় আছে তেওঁলোকৰ বহুত মৌন হয়ে আছে
আজি এখন গুরুত্বপূর্ণ।